নমস্কাৰ মই ৰিমজিম বৰুৱা জ্ঞান দো জ্ঞান জাৰ্নাল অন্তলৈ তোমালোকক স্বাগতম জনাইছো আমি HTML 5.0 বিষয়ে আলোচনা কৰি আছিলো নহয় নে তো HTML 5.0 ত আমি ইতিয়ালৈকে যিখিনি শিকিছো ষ্ট্ৰাকচাৰ শিকিছো HTML ৰ তাৰ পিছত তোমালোকৰ মেটা ট্যাগৰ বিষয়ে শিকিছো এটা টেক্সট বোল্ড কেনেকৈ কৰে ইটালিক কেনেকৈ কৰে অৰ্থাৎ টেক্সট ফৰমেটিংৰ বিষয়ে শিকিছো হয়নে এই আগৰ ভিডিঅ'খিনি তোমালোকৰ যদি কেনেকুৱা ভাল লাগিছে তেতিয়াহলে আমাক কমেন্টত জনাবা আজি আমি HTML ৰ টেবুল ক্ৰিয়েচনৰ বিষয়ে চাওঁ আহা তো টেবুল কি কাৰণে আমি টেবুল বনাও HTML ত কি কাৰণেনো টেবুল প্ৰয়োজন হয় তাৰ পিছত তোমাৰ টেবুল এখন প্ৰ্যাকটিক্যালি কেনেকৈ বনাম থিওৰিটিক্যালি কেনেকৈ বনাম তাৰ বিষয়ে আমি আলোচনা কৰিম তো আমাৰ টেবুল এখন HTML ত কিয় প্ৰয়োজন হয় বাৰু আমি সাধাৰণতে টেবুল কি কাৰণে ব্যৱহাৰ কৰো যিকোনো বস্তু এটা অৰ্গানাইজ কৰিবলৈ হয়নে তো HTML ত আমি যেহেতু ডাটাবিলাক ৰাখো এখন ফৰ্ম ৰাখো বা এটা পিকচাৰ ৰাখো বা কিছুমান ডাটা ৰাখো তো ডাটাবিলাক অৰ্গানাইজ কৰিবৰ বাবে এখন ইমেজ অৰ্গানাইজ কৰিবৰ বাবে আমি টেবুলখন ব্যৱহাৰ কৰো ঠিক আছে তেতিয়াহলে আমি প্ৰথম থিওৰিটিক্যালি চাওঁ তাৰ পিছত আমি প্ৰ্যাকটিক্যালি HTML ত কেনেকৈনো টেবুল তৈয়াৰ কৰা হয় আমি চাওঁ আহা টেবুল মানে কি হৈছে আমাৰ লেআউট আমাৰ ওয়েব ব্ৰাউচাৰ কিছুমান লেআউট বনাব লগা হয় আখৰবিলাক কেতিয়াবা কিছুমান আখৰ নেগে থাকে ইয়াত থাকে মাজত থাকে নহয় হেবিলাক আমি টেবুল ইউজ কৰিব পাৰো পথালিকে যিবিলাকক থাকে আমি শাৰী শাৰীকে থকা বুলি কওঁ নহয় এনেকে থাকিলে ধৰিলা মোৰ আগত আছে 1 নম্বৰ শাৰীত আছে 2 নম্বৰ শাৰীত আছে আমি তেনেকে বুলি কওঁ হয়নে ইংৰাজীত কোৱা হয় ৰো কি বুলি কয় ৰো থিয়কে থকা বিলাকক আমি কি কওঁ দণ্ড আকাৰে আছে বুলি কওঁ নহয় নে ইংৰাজীত যাক কোৱা হয় কলম চোৱা ৰো আৰু কলমে এটা ঘৰ বনাই পেলাইছে নহয় নে এটা যিটো আমি কন্টেন্ট পাৰ্ট তাতে আমি কন্টেন্ট বিলাক লিখিম যত এক্সেলৰ হলে এইবিলাকক কি বুলি কলা হেতিন সেল বুলি কলা হেতিন এটা সেল ন ইয়াতে কন্টেন্ট পাৰ্ট এটা চোৱা আমাৰ যেহেতু টেবুল বনাবলৈ গৈ আছো হয়নে এটা তোমালোকে যদি এক্সেল জানা এক্সেলত কি হৈছে ৰো কিছুমান থাকে আকৌ কলম কিছুমান থাকে হয়নে ইহঁতক একোটা সেল বুলি কয় তো কোনটো সেলত আছে বুলি কলে আমি ৰো আৰু কলমটোৰ নাম দিও নহয়নে ঠিক তেনেধৰণে ইয়াত এতিয়া যেহেতু আমি টেবুল ক্ৰিয়েচন কৰিছো HTML ত টেবুলৰ আমি কেনেকৈ লিখিম টেবল ওপেন হয়নে যিকোনো বস্তু HTML ত ওপেন কৰিলে তাক কি কৰিব লাগে আমাৰ ক্লোজ কৰিব লাগে যেনেকৈ সেল নাম্বাৰ বিলাক আছিল হয়নে ঠিক তেনেধৰণে ইয়াত ৰো আৰু কলমৰ নাম্বাৰও আমি জানিব লাগিব তো ৰো আৰু কলমক কি কয় ৰো বিলাকক কয় টিআৰ টেবল ৰো আৰু কলম বিলাকক কয় টিডি ঠিক আছে তো এতিয়া টেবল আমি ওপেন কৰিলো হয়নে আমি প্ৰথম এই ৰোটো বিষয়ে আমি চাম টেবল ৰো ওপেন কৰিব লাগিব টিআৰ আমি ওপেন কৰিলো ৰে টিআৰ আমি ক্লোজ কৰিব লাগিব নহয় নে ঠিক আছে আমি দূৰত কি কাৰণে লিখিছো ইয়াৰ ভিতৰত কেবাটাও আমাৰ দণ্ড আকাৰত আছে হয়নে এইটো প্ৰথম টিডি ওপেন টিডি ক্লোজ ইয়াৰ ভিতৰত আমাৰ যি লিখিব লগা থাকে আমি ইয়াৰ ভিতৰত লিখিম এটা হৈ গৈছে নেক্সট আমি কোনটোলে যাম এইটোলে টিডি ওপেন টিডি ক্লোজ এই ৰোটো আমি এটো ঘৰ পালেগৈ হয়নে তাৰ পিছত কোনটো আহিব এটো টিডি ওপেন টিডি ক্লোজ এটো ৰো আমাৰ কমপ্লিট হৈ গৈছে হয়নে কেটা পালো এটা দুটা তিনটা ঘৰ আসলে গতিকে আমি টিডি কেটা পাম এটা দুটা তিনটা তেনেকেও আমি চাব পাৰো তেতিয়ালে আমাৰ যেহেতু এটো ৰো হৈ গল এটো আমাৰ কমপ্লিট হৈ গল হয়নে গতিকে আমি কোনটো ৰোলে আহিম এবাৰ এটোলে ওপেন কৰিব লাগিব ওপেন কৰিলো তা ক্লোজ কৰিব লাগিব টিআৰ ক্লোজ কৰিলো হয়নে প্ৰথম কোনটো যাম এটো গতিকে কি হ'ব টিডি ওপেন
TD close next কোনটো যাম এটো TD open TD close আকৌ TD open TD close নহয় নে এটা দুটা তিনটা আমাৰ কেটা ঘৰ আছে এটা দুটা তিনটা চাৰিটা পাঁচটা ছটা আমি ছটা TD পাব লাগিব 1 2 3 4 5 6 তাৰ মানে আমাৰ এই টেবুলখন শুদ্ধ হৈছে ৰ দুটা আছে এটা দুটা বুজি পাইছা তাৰ মানে আমি টেবুলখন শুদ্ধকে বনাব পাৰিছো তোমালোকৰ ক্লাস 10ত যিখিনি ক্লাস 10ত পঢ়ি আছা তোমালোকৰ টেবুল ক্ৰিয়েচন আইব হয়নে এটা পিকচাৰ দিয়া থাকিব তাৰপৰা তুমি লিখিব লাগিব তোমালোকৰ প্ৰেক্টিকেলৰ কথা কোৱা নাই মই থিওৰি পেপাৰত লিখিব লাগিব গতিকে লিখিবলৈ তুমি কনসেপ্টটো ক্লিয়াৰ হ'ব লাগিব নহয়নে আমি যিকোনো বস্তু এটা গুটে সম্পূৰ্ণ ধাৰণাটো নাজানিলে তাক আমি কৰিবলৈ অসুবিধা হয় গতিকে এইখিনি তোমালোকে হাতে প্ৰেক্টিস কৰিবা যে কম্পিউটাৰতে প্ৰেক্টিস কৰিব লাগিব তেনেকুৱা নহয় আৰু এইখিনি এতিয়া মই BCA MCA কাৰণে কওঁ হিয়তকো এইখিনি কনসেপ্ট ক্লিয়াৰ লাগিব কাৰণ MCA খিনিটো প্ৰজেক্টে কৰিব লাগিব BCA লাষ্ট সেমিস্টাৰ প্ৰজেক্ট আছে কিন্তু যেহেতু HTML যদি ভালকৈ জানা ডিজাইন পাৰপজত ব্যৱহাৰ হয়নে ওয়েব ডেভেলপমেন্টৰ যেতিয়া আমি কাম কৰো তেতিয়া আমাক ডিজাইন পাৰপজত টেবুলৰ ধাৰণাটো লাগিব div এইবিলাক কনসেপ্ট লাগিব আমি টেবুলৰ ধাৰণাটো প্ৰথম দি লৈছো কাৰণ ক্লাস 10ৰ এক্সাম আহি আছে গতিকে টেবুলৰ ধাৰণাটো প্ৰথম দি লৈছো তাৰ পিছত আমি div sieve এইবিলাকৰ বিষয় কৰি যাম হাই লেভেলত কৰি যাম যিকিনে ক্লাস 10ত পঢ়ি আছা তেওঁলোককো যদি হাই ক্লাছত লাগে বস্তুখিনি গতিকে এইখিনি ভিডিও কন্টিনিউ কৰি থাকিলে তোমালোকে গম পাই গৈ থাকিবা আকৌ যিখিনি তোমালোকে এনে কোচিং কৰিছা বা ইনষ্টিটিউটত কৰিছা PGDCA কিবা কৰিছা হিয়তকো এইখিনি বস্তু লাগিব হয়নে থিওৰিটিক্যালি লাগিব প্ৰ্যাকটিক্যালি লাগিব থিওৰিখিনি ভালকে সম্পূৰ্ণৰূপে জানিলে প্ৰ্যাকটিক্যালখিনি নিয়াৰিকৈ কৰি নিব পাৰিবা ঠিক আছে এখন আমি এখন টেবুল বনালো আমি এখন বেলেগ টেবুল আকৌবাৰ এনেকে বোৰ্ডত বনাই চাও আহা এবাৰ এখন আমি বেলেগ টেবুল কৰিবলৈ যাও সো আগৰখনত আমি কি কৰিছিলো দুটা ৰ লৈছিলো তিনটা কলম লৈছিলো নহয় নে এবাৰ আমাৰ তিনটা ৰ আছে দুটা কলম আছে গতিকে আমি আকৌ আগৰ প্ৰসেছত কৰিম টেবুল ওপেন কৰিম টেবল ক্লোজ কৰিলো নহয় নে প্ৰথম তেতিয়া হলে আমি কোনটো ৰ লম এটো tr open tr close first eto aibo td close ne next eto aibo td open td close so eto harit amar শেষ হৈ গৈছে ঘৰ হয়নে গতিকে নতুন হাৰিটোলৈ আহিব লাগিব নতুন হাৰি মানে আকৌ আমি ওপেন কৰিব লাগিব tr open tr close এটো আইব td open td close এটো আইব td open td close হৈছে নেক্সট এটো হাৰিলে আমি আহিম tr open tr close যে এটো টাইম td open td close এটোলে আহিম td open td close এটা দুটা তিনটা চাৰিটা পাঁচটা ছটা আমাৰ ছটা সেল আছে 1 2 3 4 5 6 ছটা ঘৰ আছে হয়নে ৰ তিনটা আছে এটা দুটা তিনটা তাৰমানে আমাৰ শুদ্ধ হৈছে টেবুলখন আমি বনাব পাৰিছো তোমালোকে বুজি পাইছা নে নিজে এনেকুৱা কিছুমান লেআউট বনাই পেনে তোমালোকে কৰি চোৱা এতিয়া আমি তেন্তে প্ৰ্যাকটিক্যালি এখিনি বস্তু কৰি চাম ঠিক আছে তাৰ আগতে মই আৰু এটা কথা কৈ থওঁ টেবুল ওপেন টেবুল ক্লোজ ইয়াৰ ওপৰত কি একো লিখিব নালাগে নেকি এই টেবুল পাৰ্টটো আমি লিখিম আসলতে ক'ত এটো বিষয় আমি জানিব লাগিব টেবুল পাৰ্টটো ক'ত লিখিম বডিৰ ভিতৰত হয়নে কাৰণ আমি যিখিনি বডিৰ ভিতৰত লিখো হেখিনি বস্তুহে আমি ব্ৰাউজাৰত দেখা পাওঁ ব্ৰাউজাৰত কোনখিনি বস্তু দেখা পাওঁ বডিৰ ভিতৰত থকা কন্টেন্টখিনি আমি দেখা পাওঁ গতিকে এখিনি বস্তু ক'ত ভৰাম আমি বডিৰ ভিতৰত গতিকে আমি HTML ৰ ওপৰৰ পৰা লিখিব পাৰিম হয়নে ডাটা টাইপৰ পৰা লিখিব লাগিব HTML ওপেন হেড ওপেন টাইটেল ওপেন এখিনি বস্তু আমি কৰি লোৱাৰ পিছত যিখিনি বডি পাম বডিৰ ভিতৰতে আমি টেবুলখিনি কৰিব লাগিব বোৰ্ডত যেটো HTML ওপেন নধৰিবগে মই যদি এটো কৰিবলৈ যাওঁ গতিকে মই কৰা নাই প্ৰ্যাকটিক্যালি আমি যেতিয়া কৰিম এনে বস্তু এবাৰ কৰিম তোমালোকে বুজি পাইছা নিশ্চয় চাগে আমি আৰু দুটামান লাগিলে ইয়াৰ
বোৰ্ডত এনেকৈ বনাই চাম কিন্তু এই দুটা যি দুখন আমি টেবুল বনালোঁ এই টেবুল দুখন আমি প্ৰেক্টিকেলি কৰি চাওঁ আমি HTML টেবুল ক্ৰিয়েশ্যনৰ বিষয়ে চালোঁ নহয়নে তো থিওৰিটিকেলি আমি কেনেকৈ টেবুল এখন ক্ৰিয়েট কৰিব লাগে চালোঁ তো এইখিনি আমাৰ একে থাকিব HTML ওপেন HTML ক্লোজ হেড ওপেন হেড ক্লোজ মেটা টাইটেল ওপেন টাইটেল ক্লোজ বডি আমি যিকোনো বস্তু লিখিলে ক'ত লিখো বডিৰ ভিতৰত লিখো হয়নে তো এতিয়া আমি কি কৰিম টেবুল ক্ৰিয়েট কৰিম পাৰালৈকে তোমালোকে থিওৰি বৰ্ডত মই যেটো লিখি দিছিলো কোডিংখিনি লিখি ৰাখিবা তেতিয়া তোমালোকৰ সুবিধা হ'ব তো প্ৰথম আমি কি কৰিম টেবুল ক্ৰিয়েট কৰিম হয়নে টেবুলৰ বাবে TABLE টেবুল ওপেন হল তাক আমি কি কৰিম ক্লোজ কৰিম বুজিছানে মই টেবুলটো ওপেন কৰিছো আৰু তাক মই কি কৰিছো ক্লোজ কৰিছো মই নেটবিনছত কৰি আছো হেকানে ইয়েলো কালাৰ দেখিছা আগত নোটপেড প্লাস প্লাসটো মই দেখাইছো তোমালোকক তেতিয়া আমাৰ নেটবিনছত মই ইউজ কৰিম তোমালোকে নোটপেড প্লাস প্লাস কৰিব পাৰা নেটবিনছ কৰিব পাৰা যিকোনো ল'ব পাৰা বা নোটপেডো ল'ব পাৰা নিজৰ কথা তো টেবুল আমাৰ কি আছিল ৰো দুটা আছিল হয়নে আৰু কলম তিনিটা আছিল তো ৰো কাৰণে আছিল কি টেবল ৰো TR তাৰপিছত কলম গিটাৰ কাৰণে কি কৰোঁ হল আমি TD টেবল ডাটা তো প্ৰথম আমি কি ওপেন কৰিব লাগিব TR টেবল ৰো প্ৰথম ৰোটো প্ৰথম শাৰীটো আমি আৰম্ভণি কৰিছো শাৰীটো আৰম্ভণি কৰাৰ লগে লগে আমি কি কৰিছো শেষ কৰিছো ধৰি লোৱা এখন দোকানত ফলমূলবিলাক কেনেকৈ সজাই ৰাখে ধৰি লোৱা আপেলখিনি এনেকৈ এক্সট্ৰাকৈ তাৰপিছত আমাৰ বেলেগ বস্তুখিনি হয়নে আৰু আমি তেনেকৈ সজাই থোৱা বস্তু পাই তাতেকৈ উঠাওঁ ঠিক তেনেধৰণে টেবুলখনো কি হ'ব আমি যিটো শাৰীত আছে প্ৰথম শাৰীটো আমাৰ শেষ হোৱাৰ পিছতহে দ্বিতীয় শাৰীটো আৰম্ভণি কৰিম ঠিক আছে তো ইয়াত কেইটা কলম আছে তিনিটা অৰ্থাৎ টেবুল ডাটা ইয়াতে কেইটা আছে তিনিটা গতিকে আমি TD ইয়াত কেইটা ৰাখিব লাগিব তিনিটা TD টেবল ডাটা ওপেন টেবল ডাটা ক্লোজ তাৰপিছত ক্লোজ হোৱাৰ পিছত আমি আকৌ এন্টাৰ মাৰিম TD ওপেন TD ক্লোজ TD ওপেন TD ক্লোজ বুজিছানে তিনিটা এটা দুটা তিনিটা তাৰ মানে আমাৰ প্ৰথম ৰোটো শেষ হৈছে প্ৰথম আৰম্ভণি ইয়াত হৈছে শেষ ইয়াত হৈছে গতিকে নেক্সট আমি দ্বিতীয় শাৰীটোলৈ যাম দ্বিতীয় শাৰীটোত আকৌ কি হ'ব টেবল ৰো ওপেন হ'ব টেবল ৰো ওপেন হোৱাৰ লগে লগে টেবল ৰোটো কি হ'ব ক্লোজ হ'ব তাৰ ভিতৰত টেবল ডাটা কেইটা আছিলে তিনিটা TD ওপেন TD ক্লোজ TD ওপেন TD ক্লোজ TD ওপেন TD ক্লোজ হৈছে আমি ইয়াক এতিয়া সেভ কৰোঁ সেভ কৰি আমি এতিয়া এই পেজটো ব্ৰাউজাৰত কেনেকৈ দেখা পাওঁ আমি চাওঁ আহা চোৱা টেবুলখন আমি যদিও ক্ৰিয়েট কৰিলোঁ ব্ৰাউজাৰত দেখা নাই বডিৰ ভিতৰত লিখিলে দেখা পাব লাগিছিলে নহয়নে কিন্তু টেবুলটো হৈছে এটা টেগ টেবুল হৈছে টেগ ক্লিয়াৰ হৈছে টেগ তো টেগবিলাক আমি দেখা নাপাওঁ টেগৰ ভিতৰত বস্তু থাকিলেহে আমি দেখা পাম অৰ্থাৎ আমি যিকেইটা কলাম বনাইছোঁ তাৰ ভিতৰত আমি কিবা ডাটা ৰাখিব লাগিব তাৰ নামেই TD হয়নে টেবুল ডাটা টেবুলৰ ভিতৰত আমি ডাটা ৰখা নাই গতিকে আমি ইয়াতে একো দেখা পোৱা নাই এতিয়া আমি ডাটা ৰাখি চাওঁ আমি কি কৰিম এতিয়া টেবুল ডাটাত আমি কিছুমান ডাটা ভৰালো ধৰি লোৱা প্ৰথম ডাটাটো বহাইছো মই ৰাম সীতা তাৰপৰা 3 নম্বৰ কলমটোত ভৰাইছো গীতা তাৰপিছতত ভৰাইছো হৰি যদু মধু দেখিছানে ডাটাবিলাক মই কেনেকৈ ভৰাইছো এই TD গিটাৰ মাজত ভৰাইছো হয়নে TD ওপেন হৈছে TD ক্লোজ তাৰ ভিতৰত আমাৰ ডাটা ৰাখিছো সেভ কৰিছো আকৌ আমি কি কৰো ইয়াক এতিয়া ব্ৰাউজাৰ চাওঁ আহা আমি ৰিফ্ৰেছ কৰিম দেখিছানে ৰাম সীতা গীতা হৰি যদু মধু ধুনীয়াকৈ প্ৰথম শাৰীটোত কি আছিলে আমাৰ ফাৰ্ষ্ট ডাটাটো ৰাম দ্বিতীয়টো সীতা তাৰপিছত গীতা তাৰপিছত দ্বিতীয় শাৰীলৈ আহিছো হয়নে হৰি যদু মধু
চোৱা ইয়াত এনেকৈ দেখাতে আমি টেবুলখন ভালকৈ ধৰিব পৰা নাই তাৰ বাবে আমি বৰ্ডাৰ এটা দি দিওঁ তো বৰ্ডাৰ দিবলৈ আমি কি কৰিম টেবুলত যাম বৰ্ডাৰ লিখিম BORDER বৰ্ডাৰ ইকুৱেল ডাবল কট তাৰপিছত 1px 2px দিব পাৰা px মানে হৈছে কি পিক্সেল এই px টো কি বুজাইছে পিক্সেল এই px টো কি বুজাইছে আমাৰ পিক্সেল ঠিক আছে সেভ কৰিছো এতিয়া আমি আকৌ ব্ৰাউজাৰত গৈ চাওঁগে আহা কেনে হৈছে আমাৰ দেখা পাইছে এটা টেবুলখন যে দুটা হাৰি আছিল আমি এনে ধৰণৰ টেবুলে বনাইছিলো টেবুলখনৰ বৰ্ডাৰ ডিজাইন এইবিলাক আমি বস্তু লাহে লাহে কি কৰি থাকিম তো প্ৰথম আমি বৰ্ডাৰ বস্তুটো ভৰাই দিছো যাতে তোমালোকে দেখা পোৱা ঠিক আছে টেবুল ক্ৰিয়েচন আমি নৰ্মেল দুখন টেবুল ক্ৰিয়েট মাত্ৰ কৰিছো আমি তাৰ পিছত ৰো স্পান কল স্পান এইবিলাক বিভিন্ন ধৰণৰ বিষয় টেবুলৰ ওপৰত আৰু বহুত বস্তু আছে সেইখিনি আমি শিকি যাম তেতিয়াহ'লে প্ৰথমখন হৈছে আমাৰ তাৰপৰা 2 নম্বৰ টেবুলখন থিওৰিটিক্যালি আমি কি দেখিছিলো তাত ৰো তিনটা আছিলে আৰু কলম দুটা আছিলে আমি এবাৰ সেইখন বনাই চাওঁ আহা তাৰ বাবে আমি এই টিয়াৰখিনি কাটি দিব লাগিব বৰ্ডাৰটো মই ৰাখি দিছো যাতে আমি বৰ্ডাৰটো লগালগে দেখা পাওঁ টেবুল ৰো ওপেন টেবুল ৰো ক্লোজ ইয়াত টিডি কেটা আছিলে টেবুল ডাটা দুটা টিডি ওপেন টিডি ক্লোজ টিডি sorry টিডি ওপেন টিডি ক্লোজ হৈছে প্ৰথম হাৰিটো আমাৰ কমপ্লিট হৈছে গতিকে আমি নেক্সট হাৰিটো ওপেন কৰিম টেবুল ৰো টিডি ওপেন টিডি ক্লোজ আকৌ আমি কি কৰিম টিডি ওপেন টিডি ক্লোজ নেক্সট আকৌ কি কৰিম টিডি ওপেন টিডি ক্লোজ দেখা পাইছা দুটা ৰো হৈছে হয়নে এতিয়া আমি 3 নম্বৰ ৰোটোলৈ যাওঁ টিআৰ ওপেন টিআৰ ক্লোজ টিডি ওপেন টিডি ক্লোজ টিডি ওপেন টিডি ক্লোজ টিডি ওপেন টিডি ক্লোজ আমি ইয়াত ডাটা ভৰাই দিওঁ ঠিক আছে 1 2 3 4 টেবুল ৰো আমাৰ ডাটা কে আছিল তিনটা আছিল নহয় নে টিডি 3 4 5 6 7 8 9 ঠিক আছে সেভ কৰো এতিয়া আমি ব্ৰাউজাৰত গৈ হয়নে আমাৰ কৰাটো তো এনেকুৱা ধৰণৰ আমি টেবুল বনাইছিলো ইয়াতো আমি কলম তিনিটা দিলো কলম তিনিটা সৰি ইয়াতে আমি কলম তিনিটা দিলো কলম তিনিটা দেখুৱা নাছিল থিওৰিটিক্যালি দুটা দেখাইছিলো আমি কাটি দিওঁ ঠিক মই এটা কলম বেছি দি পাইছিলো হয়নে তো এটা এটা আমি ইয়াত পৰা কাটি দিওঁ তেতিয়া আমাৰ থিওৰি যেটো কৰিছিলো তাৰ ওপৰত বেস্ট হৈ যাব এইখন আছিল আমাৰ 2 নম্বৰ টেবুলখন হয়নে এতিয়ালৈকে তোমালোকে টেবুলখন তেন্তে বুজি পাইছা টেবুল এখন কেনেকৈ ক্ৰিয়েট কৰিব লাগে তোমালোকক তেতিয়াহ'লে মই এটা হোমৱৰ্ক দিওঁ থ্যাংক ইউ ফৰ ওয়াচিং ভিডিওস আগৰ ভিডিওবিলাক কেনেকুৱা লাগিলে জনাবা আৰু আজিৰ ভিডিওটো কেনেকুৱা হৈছে তোমালোকে কমেন্টত জনাবা আৰু ভিডিওবিলাক যদি ভাল লাগিছে তেতিয়াহ'লে লাইক কৰিবা ই আমাক উৎসাহ যোগাব নতুন নতুন ভিডিও যোগাৰ কৰিবলৈ লগতে তোমালোকৰ কিবা যদি ইয়াত বুজি নোপোৱা আছা বা আগৰবিলাক HTMLৰ বিষয়ে কিবা সুধিবলগীয়া আছে তোমালোকে হোৱাটছএপো কৰিব পাৰিবা 7000251259 এই নাম্বাৰটোত তোমালোকে হোৱাটছএপ কৰিব পাৰিবা আৰু সোৰ্স কোডবিলাক তোমালোকে ৱেবসাইটত চাব পাৰিবা www.gyanou.com তাত তোমালোকে সোৰ্স কোডবিলাক পাই যাবা আৰু লগতে তোমালোকৰ কিবা সমস্যা থাকিলে আমাক হোৱাটছএপ কৰিবা আৰু চেনেলটো জ্ঞানদৌ চেনেলটো সাবস্ক্ৰাইব কৰি থবা লগতে তাতে থকা বেল আইকনটো দবাই থবা যাতে নতুন নতুন ভিডিও আহিলে তোমালোকে নটিফিকেশন পাই যোৱা